আপোনাৰ ঘৰৰ মাটিৰ পটা কেনেকৈ চেক কৰিব জানো আহক। প্ৰথমে আপুনি আপোনাৰ গুগল ক্ৰমটো অপেন কৰি ইয়াত আপুনি টাইপ কৰিব ৰেভিনিউ আছাম আৰু আপুনি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে ৰেভিনিউ আছাম লিংক আহিছে, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে লেণ্ড ৰেকৰ্ড .3, ইয়াৰ পিছত নো অবজেকশ্যন চাৰ্টিফিকেট। আপুনি ইয়াৰ পিছত আপুনি যদি পটা চাবলৈ মন আছে তেতিয়াহ'লে আপুনি .3 আপুনি প্ৰচেছত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ জিলা ডিষ্ট্ৰিক্ট সকলো আহি গৈছে আৰু ইয়াৰ পিছত চাৰ্কুল অফিচ আহিব আপোনাৰ আৰু ভিলেজ আহিব। ইয়াৰ পিছত আপোনাৰ লেটাৰবিলাক টাইপ কৰিবলৈ আহিব। ইয়াৰ পিছত আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব আৰু আপুনি ইয়াত আপোনাৰ চাৰ্কুল অফিচ চিলেক্ট কৰি ল'ব আৰু আপুনি ইয়াত আপোনাৰ গাঁওখন চিলেক্ট কৰিব। এতিয়া আপুনি দেখিবলৈ পাইছে অলপ জুম আউট কৰি দিছোঁ। ইয়াত চাৰ্চ বাই ডাক নম্বৰ, আপুনি ডাক নম্বৰ দিও চাৰ্চ কৰিব পাৰে। চাৰ্চ বাই পটা নম্বৰ, আপুনি পটা নম্বৰ দিও চাৰ্চ কৰিব পাৰে আৰু আপুনি পটাদাৰৰ নামৰ সৈতেও চাৰ্চ কৰিব পাৰে। মই বৰ্তমান আপোনাক পটাদাৰৰ নামৰ সৈতে চাৰ্চ কৰি দেখুৱাইছোঁ, তাৰ বাবে আপুনি কেপচাৰ কোডটো ইয়াত বহাব লাগিব। ইয়াৰ পিছত আপুনি পটাদাৰৰ নাম বহাব লাগিব। যেনে আপোনাৰ যদি দেউতাৰ নামত আছে দেউতাৰ নামটো বহাব লাগিব বা আপোনাৰ নামত থাকিলে আপোনাৰ নামটো বহাব লাগিব। তাৰ বাবে আপুনি কীবৰ্ড ব্যৱহাৰ কৰিব লাগিব এইখন, সেইকাৰণে আপুনি ইয়াত টাইপ কৰিব লাগিব। চাওক ঘৰ লিখাৰ লগে লগে আপোনাৰ বহুত কিছু নাম আহি গৈছে। ইয়াত আপোনাৰ তলত যিটো নাম আছে আপুনি সেইটোৱেই চিলেক্ট কৰিব পাৰে। আপুনি ইয়াত চিলেক্ট কৰি পেলাই আপুনি চাৰ্চত টিক কৰি দিব। চাৰ্চত টিক কৰাৰ পিছত আপুনি দেখিব পাইছে যে পটা নম্বৰো আহিছে, আপোনাৰ মৌজা পটাদাৰৰ নাম আৰু পটাদাৰৰ বাপেকৰ নামো আহিছে। ইয়াত আপুনি পটাখন যদি জাবান বন্দীখন উলিয়াবলৈ বিচাৰে তেতিয়াহ'লে আপুনি ইয়াত টিক দিব। টিক দিয়াৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে চি জাবান বন্দী আৰু চি জাবান বন্দীত আপুনি টিক কৰি দিব। ইয়াত টিক কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ সকলো পটাদাৰত থকা নাম আহিছে আপোনাৰ। ইয়াত আপুনি দেখিবলৈ পাইছে। ইয়াত আপুনি পটাদাৰৰ নাম দেখিবলৈ পাইছে আৰু পটা নম্বৰ দেখিবলৈ পাইছে আৰু ডাক নম্বৰো দেখিবলৈ পাইছে। ইয়াত কিমান মাটিকালি আছে এয়াও দেখিবলৈ পাইছে, কোনটো শ্ৰেণীৰ কৃষি মাটি আছে আপুনি সেইটোও দেখিবলৈ পাইছে আৰু কিমান কি আছে চব কিছু দেখিবলৈ পাব। ইয়াৰ পিছত আপুনি মন্তব্যও দেখিবলৈ পাইছে, সকলো দেখিবলৈ পাব। আপুনি আপোনালোকৰ নাম এনেকেই চেক কৰিব পাৰিব। ধন্যবাদ।